নমস্কার নিউজকেন স্টুডিওত পৰস্পিতা গোস্বামী এটা বিতং খবৰ পল্টন বজাৰ থানা যান বাহন আৰক্ষী জোৱান ফকৰুদ্দিন আহমেদক নিলম্বন নিউজ 18 বাতৰি পিছতে ব্যৱস্থা গ্ৰহণ আৰক্ষীৰ কনমানি সন্তান আৰু পত্নীৰ সন্মুখতে মারপিট কৰিছিল বাইক আৰক্ষী পিতৃক পহাৰ বাবে বাইকৰ পৰা পৰি পৰিছিল কনমানি সন্তানটি প্ৰথম পিয়াহত হোৱাৰ পৰা ৰক্ষা পৰিছে কনমানি সন্তানটি ভুল দিশেৰে বাইক চলাই আহিছিল ব্যক্তিগৰাকী আৰু তাৰ পিছতে কৰ্তব্যৰত আৰক্ষী দলে প্ৰহাৰ কৰে লোকজনক মহানগৰীৰ পল্টন বজাৰ সংক্ষিপ্ত হৈছিল এই ঘটনাটি খুদ আইন ৰক্ষকে ৰাজপথত আইন ভংগ কৰা ঘটনা হলিদিনাখন মহানগৰীৰ ৰাজপথত ঘটা এটা অঘটন আৰু য'ত পত্নী আৰু সন্তানৰ সন্মুখতে গুৰুলা গুল হৈ এগৰাকী ব্যক্তিক প্ৰহাৰ কৰা হ'ল কেৱল এগৰাকী আৰক্ষী জোৱানী নহয় ইয়াতে আৰু 4-5 জনকৈ আৰক্ষী জোৱান জড়িত হৈ আছিল তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে সচেতন মহলে আৰু সচৰাচৰ গুৱাহাটী মহানগৰীৰ যান বাহনৰ আৰক্ষীৰ বাবে যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হয় সৰ্বসাধাৰণ জনতাই তাৰ মাজতে কিন্তু ভুল দিশেৰে বাইক চলাই অহা এগৰাকী ব্যক্তিক জৰিমনা বিভাগ সলনি এনেদৰে উপযুপৰি আক্ৰমণ কৰা হ'ল আৰু ঘটনাৰ 24 ঘণ্টাৰ পিছতো গ্ৰেপ্তাৰ হোৱা নাই অভিযুক্ত আৰক্ষী ফকৰুদ্দিন আহমেদ অভিযুক্ত আৰক্ষী ফকৰুদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰাৰ দাবী বিকি গুপ্তাৰ পত্নীয়ে মুখ্যমন্ত্ৰীক এই ক্ষেত্ৰত হস্তক্ষেপ দাবী জনাইছে বিকি গুপ্তাৰ পত্নীয়ে আৰক্ষীয়ে দীৰ্ঘ সময় কেছ নম্বৰ নিদিয়াৰ অভিযোগ পত্নীৰ আশীঘ্ৰে তেওঁৰ স্বামীক মুকলি কৰি দিবলৈ দাবী জনাইছে ৰাস্তাত পুলিচৰ অপেন দাৰাগিৰি চলি আছে বুলি অভিযোগ পত্নী পূৰ্বে কেতিয়াও আৰক্ষীৰ পৰা এনে ব্যৱহাৰ পোৱা নাই বুলি মন্তব্য পত্নীৰ ঘটনাৰ সময়ত অশ্লীল ভাষাৰে গালি গালাজ কৰাৰ অভিযোগ উঠিছে নিশা 11 বজাত থানাৰ পৰা অকলে ঘৰলৈ অহাৰ সময়তো আৰক্ষীয়ে সুৰক্ষা প্ৰদান নকৰাৰ অভিযোগ পত্নীৰ বাধ্য হৈ নিশা অফলাইন বাহনেৰে ঘৰলৈ যাবলগীয়া হৈছে আৰক্ষীৰ বিৰুদ্ধে FIR দি একো লাভ নাই বুলি ধমকি দিয়াৰ অভিযোগ তেওঁৰ স্বামী আত্মৰক্ষাৰ বাবেহে হাত উঠাইছিল বুলি মন্তব্য পত্নীয়ে আগবঢ়াইছে কোনে কাক মাৰিছে সেয়া ভিডিঅ'ত স্পষ্ট হৈ পৰিছে এয়া হৈছে বিকি গুপ্তাৰ পত্নীৰ ভাষ্য পুলিচবিলাকক এনেকুৱা যদি কৰে আমি চলিব নোৱাৰিম আমাকোতো বাহিৰত ঘূৰা ফুৰা লাগে আমিও বাহিৰত অহা যাহা কৰোঁ গাড়ীৰ পৰা এনেকৈ পাল্টা চাল্টা যদি মাৰে কেনেকৈ হ'ব মোৰ বাচ্চা মই সেইটোৱে ভাবি আছোঁ মোৰ বাচ্চাটো যদি কিবা হ'ল হয় মোৰ কি হ'ল হয় মোৰ বাচ্চাটোক মই এই যোনটো থানাটো লৈ গৈছে ভাবি কি মোৰ হাজবেণ্ডক লৈ গৈছে লৈ যাব পিছত মোৰ বাচ্চা যদি কিবা হাত ভৰি ভাঙিলে মই হস্পিটেল দাঁড়িম না তাতে দাঁড়িম অকলে মানুহ কোনো নাই ফেমিলি মেম্বাৰত তেতিয়া চব দূৰত দূৰত আছে এই টাইমত যদি সিহঁতে মোক এনেকুৱা কৰে পুলিচ এটা প্ৰটেকশ্যন বোলা বস্তুৱে নাই ৰাস্তাত পৰা অপেন দাদাগিৰি চলি আছে দাদাগিৰি যাব পৰা ৰাস্তাত মাৰপিট কৰি আছে আমাকতো শ্বক লাগি গৈছে ন এনেকুৱা আমি ফাৰ্ষ্ট টাইম দেখা পাইছোঁ আমি কেতিয়াও এনেকুৱা দেখা পোৱা নাই কোনো পুলিচে আমাক এনেকৈ কৰা দেখা পোৱা নাই আজি মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ এইটো পুলিচে এনেকুৱা কৰা আৰু সেয়া আছিলে পত্নীৰ ভাষ্য যিহেতু তেওঁ ইতিমধ্যে ব্যক্ত কৰিছে যে যি সময়ত এই ঘটনা সংঘটিত হৈছে সেই সময়ত অশ্লীল ভাষাৰে গালি গালাজ কৰিছিল এইগৰাকী আৰক্ষী জোৱানে সমান্তৰালভাৱে উল্লেখ কৰিছিল যে পুলিচৰ বিৰুদ্ধে কথা কৈ বা অভিযোগ দি কোনো লাভ নহ'ব এনেধৰণৰ ধমকিও তেওঁলোকে প্ৰদান কৰিছিল আৰু ৰাস্তাত পুলিচৰ অপেন দাদাগিৰি চলি আছে এনেধৰণৰ মন্তব্য বিকি গুপ্তাৰ পত্নীৰ আৰু তেওঁৰ ভাষ্যতে প্ৰকাশ পাইছে যে কিমান অশ্লীল বা কিমান কেৱল মাৰপিট কৰা ঘটনা নহয় আৰক্ষীৰ মুখতো এনেধৰণৰ এগৰাকী মহিলা থকাৰ পাছতো তেনেধৰণৰ অশ্লীল গালি গালাজ কিমান দূৰ আচলতে যুক্তিসংগত বা কেনেধৰণে আচলতে তেওঁলোকে নিয়ন্ত্ৰিত হৈ আছে বা আৰক্ষী কেনেদৰে আচলতে বৰ্তমান চলি আছে সেয়া এয়া কথাতেই বা ছবিতে প্ৰকাশ পাইছে নিপুণৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ বলেন ইতিমধ্যে বিকি গুপ্তাৰ পত্নীয়ে উল্লেখ কৰিছে যে কেনেদৰে আচলতে অপেন চেলেঞ্জ কৰিছে তেওঁলোকক ৰাজপথতে দাদাগিৰি চলিছে বুলি তেওঁ উল্লেখ কৰিছে সমান্তৰালভাৱে তেওঁক নিশাৰ ভাগতো কোনো ধৰণৰ সুৰক্ষা নিদিয়াৰ প্ৰশ্ন উত্থাপন হৈছে বলেন চাওক আৰক্ষীৰ এনে ভাষ্য অতিকৈ দুৰ্ভাগ্যজনক আৰু বিশেষকৈ এটা জোৰ জুলুমকৈ এটা ভয় ভাবুকি প্ৰদৰ্শন কৰাটো পৰিয়ালটোৰ লোকক যে সেয়া কৰিছে সেই কথা ইতিমধ্যে স্পষ্ট হৈছে ভুক্তভোগী সেই মহিলাগৰাকীৰ মুখৰ পৰা কাৰণ তেখেতৰ ঘটনা সংঘটিত হৈ যোৱাৰ পিছতেই ততাতৈয়াকৈ তেখেতক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল অথচ এই সমগ্ৰ আৰক্ষী বাহিনীটোৱে আচলতে যিধৰণৰ আচলতে তেখেতৰ পৰিয়ালৰ নিৰ্মমভাৱে প্ৰহাৰ কৰিলে সেই পৰিয়াল সেই আৰক্ষী দলটোৰ ক্ষেত্ৰত মাথোন এগৰাকীকহে এই মুহূৰ্তলৈকে পুলিচ ইতিমধ্যে ক্লোজ ৰিজাৰ্ভ কৰা হৈছে বাকী ক্ষেত্ৰত কিন্তু আন যিসকল আৰক্ষী আছিলে তাত তেখেতসকলৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল অৰ্থাৎ এয়াই প্ৰতিপন্ন কৰিছে যে মহানগৰ আৰক্ষী আচলতে কি পৰ্যায়ত নামিছে মহানগৰ আৰক্ষী আচলতে ভয় ভাবুকিৰে
এইদৰে নিজৰ প্ৰতিপত্তি বিস্তাৰ কৰাৰ সক্ষ ক্ষমতা লিপ্ত হৈছে নেকি সেই বিষয়টো নিশ্চিতভাৱে প্ৰমাণিত হৈছে। কিন্তু এয়া যদি হয় এয়াক সমাজখনৰ কাৰণে কেতিয়াও শুভ লক্ষণ হ'ব নোৱাৰে। আৰক্ষীয়ে ভয় ভাবুকিৰে জনতাৰ ওপৰত যদি এই ধৰণৰ ক্ষমতা বলপূৰ্বকভাৱে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰা হয় তেতিয়াহ'লে জনতাই যিধৰণৰ বিশ্বাসত আৰক্ষীক ব্যৱহাৰ কৰা হয় আৰক্ষীৰ লগত যিধৰণৰ সহমত প্ৰকাশ কৰা হয় সেই বিশ্বাস যে ভাঙি পৰিব সেয়া স্পষ্ট হৈ পৰিছে। ইতিমধ্যে ৰাতিপুৱা ভাগত দেখিব পোৱা গৈছে সেই ভুক্তভোগী মহিলাগৰাকীয়ে যেতিয়া জেল হাজতলৈ সন্মুখলৈ গৈছিলে তেতিয়া সংবাদ মাধ্যমত সেই ভাষ্য আগবঢ়াইছে আৰু পুনৰবাৰ কোৱা হৈছে যে তেখেতসকলে যদি ইয়াৰ বিৰুদ্ধে তেখেতসকলে আইনী ব্যৱস্থা বা অন্যান্য পদক্ষেপ গ্ৰহণ কৰা হয় তেতিয়াহ'লে তেখেতসকলৰ বিৰুদ্ধে আৰু অধিক কঠোৰ পদক্ষেপ ল'ব বুলি তেখেতসকলে আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে। গতিকে এনেকুৱা মন্তব্য নিশ্চিতভাৱে এখন সুস্থ সমাজৰ বাতাবৰণৰ কাৰণে চাওক ইতিমধ্যে যি পুলিচ তেখেতসকলক ক্লজ ৰিজাৰ্ভ কৰা হৈছে তাত বাহিৰে এই মুহূৰ্তলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। একেদৰে দেখিব পোৱা গৈছিলে গোটেই সেই সময়ছোৱাত পল্টন বজাৰত নিয়োজিত হৈ থকা প্ৰায় আঠজনীয়া এটা দল আছিলে আৰু সেই আঠজনীয়া দলৰ দেখিব পোৱা গৈছে তাতে কোনো ধৰণৰ এই মুহূৰ্তলৈকে বাকীসকলৰ বিৰুদ্ধে সেই সামান্যতম ব্যৱস্থাও কোনো ধৰণৰ গ্ৰহণ কৰা হোৱা নাই আৰু ঘটনা কেইবাঘণ্টাও অতিক্ৰম কৰিলে মহানগৰ আৰক্ষীয়ে এই মুহূৰ্তলৈকে জ্যেষ্ঠ আৰক্ষী বিষয়াৰ তৰফৰ পৰা কোনো ধৰণৰ এই মুহূৰ্তলৈ মন্তব্য আগবঢ়োৱা হোৱা নাই। তেখেতসকলে স্বীকাৰ কৰা হোৱা নাই এই ঘটনাটোৰ ক্ষেত্ৰত কিদৰে সংঘটিত হৈছিলে কিয় এই ধৰণৰ ব্যক্তিগৰাকীৰ ওপৰত জঁপিয়াই পৰা হ'ল আৰু মহানগৰীৰ মাজবজাৰত এই ধৰণৰ ঘটনাই নিশ্চিতভাৱে সৰ্বসাধাৰণ ৰাইজৰ মাজত জনগণৰ হিতাৰ্থে নিয়োজিত অসম আৰক্ষীৰ এই ধৰণৰ ব্যৱহাৰক লৈ নিশ্চিতভাৱে বিভিন্ন ধৰণৰ চৰ্চা হৈছে। তাৰপিছতো কিন্তু কোনো ধৰণৰ তেখেতসকলে মত পোষণ কৰা হোৱা নাই বা মন্তব্য প্ৰকাশ কৰা হোৱা নাই। এয়া সুস্থ সমাজৰ বাতাবৰণ ধৰি ৰখাৰ ক্ষেত্ৰত আৰক্ষীৰ এনে ভূমিকা কেতিয়াও গ্ৰহণযোগ্য নহয়। বিভিন্নজনে বিভিন্ন প্ৰান্তৰ পৰা এই মুহূৰ্তত আৰক্ষীৰ এনে কাৰ্যক লৈ ধিক্কাৰ প্ৰদৰ্শন কৰা হৈছে। নিশ্চিতভাৱে পৰিয়ালৰ লোকে যিধৰণৰ আচলতে তেখেতসকলে বিচাৰিছে যে ততাতৈয়াকৈ তেখেতৰ স্বামীক ইতিমধ্যেই জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল কিন্তু যি আৰক্ষীয়ে জঁপিয়াই পৰিছিলে এজনৰ পাছত আনগৰাকী আৰক্ষীয়ে সেইগৰাকী ব্যক্তিৰ ওপৰত জঁপিয়াই পৰিছিলে সেই আৰক্ষীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। কিন্তু একে সময়তে পৰিয়ালৰ লোকে যিধৰণৰ দাবী উত্থাপন কৰিছে সেই আৰক্ষীৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰা হওক কি পৰ্যায়ত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰি সেয়া নিশ্চিতভাৱে মহানগৰ আৰক্ষীয়ে এই বিষয়টো চিন্তা চৰ্চা কৰি তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰক তেখেতসকলে আহ্বান জনাইছে। কিন্তু পৰিয়ালৰ লোকৰ এই দাবীৰ প্ৰতি আচলতে কিদৰে সঁহাৰি প্ৰদৰ্শন কৰিব মহানগৰ আৰক্ষী সেয়া হৈ পৰিব লক্ষণীয়। নিশ্চয়কৈ বলেন, আৰু কিছুদিন পূৰ্বে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে উল্লেখ কৰিছিল যে জনতাৰ সৈতে সহযোগিতা ৰাখিব লাগিব আৰক্ষী আৰু বিভিন্ন তেওঁ ইতিমধ্যে যিহেতু বা তেওঁলোকক সাক্ষাৎ কৰিছিল আৰক্ষী অধীক্ষকৰ সৈতে সাক্ষাৎ কৰিছিল তেওঁ বিভিন্ন ধৰণৰ তেনেধৰণে গঠনমূলক কাম কাজৰ বাবে পৰামৰ্শ আগবঢ়াইছে। কিন্তু তাৰ মাজতো যদি গুৱাহাটী মহানগৰ এনেধৰণৰ ঘটনা সংঘটিত হয় গতিকে জনতাক সুৰক্ষা দিয়া বা জনতাৰ সৈতে সম্পৰ্ক সুসম্পৰ্ক গঢ়ি তোলাৰ যি এক অভিলাষ বা আঁচনি যি গঢ়ি তুলিবলৈ ইচ্ছা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ বিপৰীতে কিন্তু এনেধৰণৰ ছবি এতিয়া সম্পৰ্ক সুদৃঢ় হোৱাৰ সলনি সম্পৰ্কত ফাট মেলাহে দেখিবলৈ পোৱা যাব। গতিকে জনতাই বাবা কি ধৰণে লয় আৰক্ষী এতিয়া সেয়া এই প্ৰশ্নৰ এই দৃশ্য দেখাৰ পিছতে সেয়া এতিয়া নিঃসন্দেহে এক প্ৰশ্ন উত্থাপন হৈ ৰ'ব। চাওক, যিসকল লোকে সাধাৰণতে আৰক্ষী থানা বা তেখেতসকলৰ বিভিন্ন কাম কাজত তেখেতসকলে আৰক্ষীলৈ যাবলগীয়া হয় তেতিয়াহ'লে সেইসকল লোকে অৱগত হয় আৰক্ষীয়ে আচলতে সৰ্বসাধাৰণ লোকৰ ওপৰত কি ধৰণৰ ভূমিকা প্ৰেৰণ কৰে। যদিও বা বহুখিনি সময়ত ইতিবাচক দিশ থাকে তাৰ মাজতো নেতিবাচক দিশসমূহৰ ক্ষেত্ৰত কি ধৰণৰ ভূমিকা সেই ভূমিকাসমূহৰ ক্ষেত্ৰত নিশ্চিতভাৱে সকলোৱে অৱগত। গতিকে তেনে এটা পৰিৱেশৰ মাজত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে সমাজখন আগুৱাই নিয়াৰ স্বাৰ্থত আৰক্ষী আৰু জনতাৰ মাজত সহযোগিতা স্থাপন হ'ব লাগিব আৰু সুমধুৰ এটা সম্পৰ্কৰ জৰিয়তে সমাজৰ অপৰাধজনিত ঘটনাসমূহ নিৰ্মূল হ'ব লাগিব। কিন্তু তেনে সময়ছোৱাত সেয়া কৰিবলৈ যাওঁতে যদি আৰক্ষীয়ে সৰ্বসাধাৰণ জনতাৰ ওপৰত এই ধৰণৰ জঁপিয়াই পৰা আচৰণ প্ৰদৰ্শন কৰা হয় তেতিয়াহ'লে কেতিয়াও সুস্থ সমাজৰ কাৰণে এয়া বাতাবৰণ গঢ়ি তোলা সুদৃঢ় নহ'ব বা সেই যি বিশ্বাস জনতাৰ সেই বিশ্বাস নিশ্চিতভাৱে ভাগি পৰিব আৰু এই বিশ্বাস যদিহে আচলতে জনতাৰ মাজত ভাগি পৰা হয় তেতিয়াহ'লেই সুস্থ সমাজ এখনৰ কেতিয়াও আশা কৰিব পৰা নাযায়। গতিকে যিসকল আৰক্ষীয়ে আচলতে এই ধৰণৰ কাৰ্যৰ সৈতে জড়িত গতিকে একাংশ আৰক্ষী গতিকে সমগ্ৰ আৰক্ষী ব্যৱস্থাটোৱে নহয় গতিকে একাংশ আৰক্ষী ব্যৱস্থা যিহেতুকে এই ধৰণৰ মনোবৃত্তি এটালৈ তেখেতসকলে কৰ্মত নিয়োজিত হৈ আছে গতিকে সেইসকল আৰক্ষীক নিশ্চিতভাৱে কাউন্সিলিং বা সেইসকল আৰক্ষীক সুকীয়াকৈ কিছু প্ৰশিক্ষণৰ দিয়াৰ প্ৰয়োজনীয়তা আছে। ৰাজপথত নিয়োজিত এগৰাকী আৰক্ষীয়ে যদি চলাচল কৰা যান বাহনতে হওক বা পথচাৰী ক্ষেত্ৰতে হওক তেখেতসকলৰ এই ধৰণৰ মনোভাৱাপন্ন থাকিলে আচলতে কেতিয়াও এটা সম্পৰ্ক সুদৃঢ় নহয়। নিশ্চয়কৈ বলেন, ধন্যবাদ জনাইছোঁ। আমি পুনৰ পৰৱৰ্তী বাতৰি আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু এই মুহূৰ্তত বিকি গুপ্তাৰ পত্নীয়ে যিসমূহ অভিযোগ আনিছে আৰক্ষী বিষয়াসকলৰ বিৰুদ্ধে আমি পুনৰ সেই অভিযোগ বা তেওঁৰ সেই প্ৰতিক্ৰিয়া আগবঢ়াব বিচাৰিছোঁ।
পুলিচবিলাকক এনেকুৱা যদি কৰে আমি চলিব নোৱাৰিম। আমাকোতো বাহিৰত ঘূৰা ফুৰা লাগে, আমিও বাহিৰত অহা যাহা কৰোঁ, গাড়ীৰ পৰা এনেকৈ পাল্টা চাল্টা যদি মাৰে কেনেকৈ হ'ব? মোৰ বাচ্চা, মই সেইটোৱে ভাবি আছোঁ, মোৰ বাচ্চাটো যদি কিবা হ'লা হয় মোৰ কি হ'লা হয়? মোৰ বাচ্চাটোক মই এই যিহেতু থানাটো লৈ গৈছে, ভাবি কি মোৰ হাজবেণ্ডক লৈ গৈছে, লৈ যোৱা পিছত মোৰ বাচ্চা যদি কিবা হাত ভৰি ভাঙিলে মই হস্পিটেল দাঁড়িম না তাতে দাঁড়িম? অকলে মানুহ, কোনো নাই ফেমিলি মেম্বাৰত, এতিয়া সব দূৰত দূৰত আছে। এই টাইমত যদি সিহঁতে মোক এনেকুৱা কৰে, পুলিচ এটা প্ৰটেকশ্যন বোলা বস্তুৱে নাই, ৰাস্তাত পুৰা অপেন দাদাগিৰি চলি আছে, দাদাগিৰি অপৰাস্তাত মাৰপিট কৰি আছে, আমাকতো শ্বক লাগি গৈছে না। এনেকুৱা আমি ফাৰ্ষ্ট টাইম দেখা পাইছোঁ, আমি কেতিয়াও এনেকুৱা দেখা পোৱা নাই, কোনো পুলিচে আমাক এনেকৈ কৰা দেখা পোৱা নাই। আজি মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ এইটো পুলিচে এনেকুৱা কৰা, এইটো পুলিচ হয় নেকি? আৰু এয়া আছিলে বিকি গুপ্তাৰ পত্নীৰ ভাষ্য, যে পূৰ্বতে কেতিয়াও এনেধৰণৰ অবাঞ্চিত পৰিস্থিতিৰ তেওঁ মুখামুখি হোৱা নাই। আৰু তেওঁ এটা প্ৰশ্ন উত্থাপন কৰিছে যে তেওঁ সন্তানৰ যদি কিবা হ'লহেঁতেন তেতিয়াহ'লে তাৰ দায়িত্ব কোনে ল'লেহেঁতেন? তাক লৈ নিঃসন্দেহে আচলতে এনেধৰণৰ যদি ঘটনা সংঘটিত হৈ থাকে গুৱাহাটী মহানগৰীতে, নিঃসন্দেহে সকলো জনসাধাৰণে আচলতে ভীতিগ্ৰস্ত হ'ব। আৰক্ষীৰ এনেধৰণৰ মানসিকতা যদি থাকে বা এনেধৰণৰ যদি তেওঁলোকে দায়িত্ব পালন কৰিবলৈ যাওঁতে হাত উঠায় সাধাৰণ জনতাৰ ওপৰত, তেতিয়াহ'লে সাধাৰণ লোকসকলে কেনেদৰে নিৰাপত্তা অনুভৱ কৰিব এইখন মহানগৰীত, সেয়া এতিয়া প্ৰশ্ন উত্থাপন হৈছে, এক প্ৰশ্নৰ বিষয় হৈ পৰিছে। আৰু কেৱল নিলম্বন কৰাই নহয়, এগৰাকী আৰক্ষী জোৱানক উচিত শাস্তি বিহিব লাগে, গ্ৰেপ্তাৰ কৰিব লাগে, এনেধৰণৰ দাবীও জনাইছে বিকি গুপ্তাৰ পত্নীয়ে। খবৰ দিছে নিউজ কেনৰ সময় হৈছে।